Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো বনাবৰ কাৰণে মোক একচুৱেলি বহুতখিনি APSC কম্বাইন কম্পিটিটিভ মেইন এক্সামিনেশ্যন 2022-23 যোনটো শিডিউল কৰা হৈছে জুলাই 8 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত। তো সেই এক্সামটোৰ লগত জড়িত হৈ থকা যিমানখিনি কেণ্ডিডেটছ আছিলে তেওঁলোকে ৰিকুৱেষ্ট কৰিছিলে বহুত কেণ্ডিডেটছে যে এটা ভিডিঅ' বনাই পেলাই আপুনি অকণমান এৱাৰনেছ ক্ৰিয়েট কৰক। তো বেচিকলি কথাটো হ'ল যে কি এইবাৰ অসমত যেহেতু এতিয়া অনগোয়িং যোনটো ৱেডাৰ কণ্ডিশ্যন চলি আছে তাৰ ক্ষেত্ৰত মানে বহুতখিনি ফ্লাড ছিটুৱেশ্যন ইয়াতে ক্ৰিয়েট হৈছে, বহুতখিনি ইমাৰ্জেঞ্চি ছিটুৱেশ্যন ক্ৰিয়েট হৈছে। মোৰ ভিডিঅ'তে বহুতখিনি কেণ্ডিডেটছে কমেণ্ট কৰিছে বা মেইল কৰিও জনাইছে যে তেওঁলোকে বৰ্তমান 2-3 দিনৰ পৰা কাৰেণ্ট নাই, ঘৰৰ ভিতৰত পানী সোমাইছে, তেনেকুৱা বহুত কেণ্ডিডেট আছে। কাৰণ এইবাৰ APSC কম্বাইন কম্পিটিটিভ মেইন এক্সামিনেশ্যন অলমষ্ট 10,000 কেণ্ডিডেটছে দিব আৰু এইবাৰ চেণ্টাৰ অকল গুৱাহাটীতে নহয়, অসমৰ বহুতকেইখন ডিষ্ট্ৰিক্টত চেণ্টাৰ পৰিছে আৰু তেনেকৈ বহুতবিলাক ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটছ ইয়াতে থাকিব। কাৰণ যিহেতু কেণ্ডিডেটছৰ নাম্বাৰছটো বেছি, তো সেইটো কাৰণে বহুতবিলাক ডিষ্ট্ৰিক্টৰ মানে প্ৰায় গোটেইখিনি ডিষ্ট্ৰিক্টৰে কেণ্ডিডেটছ ইয়াতে ইনভলভ হৈ থাকিব, মানে আছে কেণ্ডিডেটছ এইবাৰ মেইনছ দিয়া। তো সেইটো কাৰণে অনগোয়িং ছিটুৱেশ্যনটো লৈ পেলাই বহুতৰ মাজত মানে প্ৰব্লেম হৈছে যে 8, 9, 10 পৰীক্ষা আছে, কিন্তু এতিয়া বৰ্তমান লাষ্ট মমেণ্টত তেওঁলোকে পঢ়িবৰ কাৰণে ভালকৈ সুবিধা পোৱা নাই ডিউ টু দি অনগোয়িং যোনটো মানে ফ্লাডৰ ছিটুৱেশ্যন চলি আছে। তো যোৱাকালি এটা নিউজ পাইছোঁ, আজিও এটা নিউজ পাইছোঁ যে আছাম ফ্লাডে ৱৰ্চেন কৰিছে, 1.2 লাখ হিট কৰিছে, 20খন ডিষ্ট্ৰিক্ট ইয়াতে ফ্লাডৰ মানে প্ৰভাৱত আহিছে, এফেক্টেড হৈছে। টোটেল 20খন ডিষ্ট্ৰিক্ট 1.2 লাখ হিট কৰিলে, কিন্তু পৰহি দিনাখনলৈকে 30,000 নে 40,000 আছিলে, কিন্তু এদিনতে বহুতখিনি হিট কৰিলে। এতিয়া দেখিছে দ্য ফ্লাড ছিটুৱেশ্যন ইন আছাম ডিটৰিয়েটেড ছাডেনলি ইন দি লাষ্ট 24 hours এজ দি নাম্বাৰ অফ ফ্লাড এফেক্টেড পিপুল ক্ৰছ 1 লাখ ফৰ দি ফাৰ্ষ্ট টাইম দিছ ইয়েৰ। ঠিক আছে, তো এই বছৰত প্ৰথমবাৰৰ বাবে 1 লাখ মানুহ ক্ৰছ কৰিলে, 1 লাখ এফেক্টেড পপুলেশ্যনৰ 1 লাখ ক্ৰছ কৰিলে পটককৈ এদিনৰ ভিতৰতে 2 times 3 times ইনক্ৰিজ হৈ গ'ল। 30-35 হাজাৰৰ পৰা লাষ্টত গৈ পেলাই 1 লাখৰ ওপৰত হৈ গ'লগৈ, 1.2 লাখ হৈ গ'ল। আৰু 20খন ডিষ্ট্ৰিক্ট এফেক্ট কৰিছে। আপুনি জানে ব্ৰহ্মপুত্ৰ আৰু বাৰাক ভেলীৰ দুখন নদী আছে ডাঙৰ, ব্ৰহ্মপুত্ৰ আৰু বাৰাক। তো এই দুখন নদীৰ পৰা বহুতখিনি বানপানী হয়, লগতে ভূটান আৰু যিহেতু ভূটানৰ নদী বান্ধ খুলি দিলেও মানে ফ্লাড হয় ইয়াতে। তো অসমত সদায় ফ্লাড ছিটুৱেশ্যন ক্ৰিয়েট হয়ে জুন, জুলাই, আগষ্ট মাহত, এই 3 মাহত। তো সেইটো কাৰণে এই ছিটুৱেশ্যনটো ৰাখি পেলাই বহুতখিনি কেণ্ডিডেটছে মোক ৰিকুৱেষ্ট কৰিছিলে যে APSC কেনেকৈ জনাব পাৰোঁ। এতিয়া কথাটো হ'ল যে চাওক, মেইনছটো পষ্টপন কৰাটো কাৰো মটিভ নাথাকে, কিন্তু বিং এ এছপিৰিয়েণ্ট অফ চিভিল ছাৰ্ভিচেছ বা আপোনালোকে যিহেতু মেইনছৰ কাৰণে এথিক্স পঢ়িছে, তো এথিক্সত কিছুমান ৰুলছ আছে যে আপোনালোকৰ বেচিকলি এমফেটি আৰু চিমফেটি থাকিব লাগে। এতিয়া মেইনছটো পষ্টপন কৰাটোতো ছাপৰ্ট কৰিব পৰা নাযায় যে বাৰেপতি পৰীক্ষাটো পষ্টপন কৰি থাকক কিবা নহয় কিবা বাহানা দি পেলাই, কিন্তু বেচিকলি এতিয়া যোনটো ফ্লাড ছিটুৱেশ্যন হৈ আছে সেইটো একচুৱেলি বাহানা বুলি ক'ব নোৱাৰি, সেইটো এটা নেচাৰেল কেলেমিটি আৰু লগতে ইমাৰ্জেঞ্চি ছিটুৱেশ্যন হয়। এইটো এটা নেচাৰেল কেলেমিটিত পৰে আৰু এইটো এটা বহুত ডাঙৰ ইমাৰ্জেঞ্চি ছিটুৱেশ্যন, যাৰ ফ্লাড হৈছে তেওঁলোকে ভালকৈ ফিল কৰিব পাৰে। তো সেইটো কাৰণে বহুতখিনি কেণ্ডিডেটছে কৈ আছিলে যে কেনেকৈ কি কৰিব পৰা যায়, APSC কেনেকৈ অৱগত কৰিব পৰা যায় এই কথাটো লৈ পেলাই। তো মই এইটোকে ক'ম যে তো আপোনালোকক মই দি দিছোঁ ইয়াতে, কেণ্ডিডেটছ হু আৰ ফেচিং ফ্লাড ৰিলেটেড প্ৰব্লেমছ দে কেন লেট দেয়াৰ ছিটুৱেশ্যন নন টু দি কমিশ্যন APSC থ্ৰু দিছ মেইল। ঠিক আছে, এই মেইলটোৰ জৰিয়তে আপোনালোকে APSCক জনাব পাৰিব, CCE@apsc@gmail.com। তো মোৰ স্ক্ৰীণত দেখিছে য়েল্ল' কালাৰ। তো এই মেইলটোত আপোনালোকে মেইল কৰি নিজৰ ছিটুৱেশ্যন জনাব পাৰে কমিশ্যনখনক যে মেইনছৰ পৰীক্ষাটো 8, 9, 10ত নেপাতি পেলাই কেইদিনমান পিছুৱাব পাৰে, যিহেতু আপোনালোকে ফ্লাড ৰিলেশ্যন কণ্ডিশ্যনত আছে বা কিবা কাৰণত পঢ়িব পৰা নাই, কাৰেণ্ট নাই, ইলেক্ট্ৰিচিটি নাই, পানী নাই। ঠিক আছে, তেনেকুৱা ধৰণৰ কাৰোবাৰ যদি কিবা তেনেকুৱা প্ৰব্লেম ফেচ কৰিছে, যিহেতু মই পাই আছোঁ বহুত কেণ্ডিডেটছ মোৰ চেনেলৰ লগত জড়িত হৈ আছে, বহুতে কমেণ্ট ছেকশ্যনতো জনাই আছে আৰু লগতে বহুতে কৈছেও যে ভিডিঅ' এটা বনাই পেলাই আপুনি অকণমান অৱগত কৰক অন্য কেণ্ডিডেটছবিলাকক কেনেকৈ কি এপ্ৰ'চ কৰিব লাগে। তো সেইটো কাৰণে আপোনালোকে এই মেইলটোত এপ্ৰ'চ কৰিব পাৰিব। বানপানী সন্মুখীন সম্পৰ্কীয় সমস্যাৰ সন্মুখীন হোৱা প্ৰাৰ্থীসকলে এই মেইলৰ জৰিয়তে তেওঁলোকৰ পৰিস্থিতি আয়োগক মানে APSCক প্ৰদান কৰিব পাৰে, CCE@apsc@gmail.com। ঠিক আছে, তো এই মেইলটো কৰি পেলাই আপোনালোকে যিসকল মেইনছৰ কেণ্ডিডেটছ আছে, এক্সপিৰিয়েঞ্চ আছে, যিসকলে মেইনছ দিবলৈ ওলাইছে জুলাই 8, 9, 10ত, তো তেওঁলোকে যদি কিবা এনেকুৱা ধৰণৰ ফ্লাড ৰিলেটেড ছিটুৱেশ্যন ফেচ কৰি আছে তেনেহ'লে ইয়াতে মেইল কৰি জনাব পাৰে। আৰু লগতে ইয়াতে কমিশ্যন APSCৰ যোনটো অফিচিয়েল ৱেবছাইট apsc.nic.in তাতো কেইটামান ইম্পৰ্টেণ্ট কণ্টেক্ট নাম্বাৰ দি আছে। পাৰ্চনেল ছেক্ৰেটেৰী টু হনাৰেবল চেয়াৰমেন, ঠিক আছে, এইটো ফোন নাম্বাৰ। তাৰপিছত ফৰ এনকুৱাৰী এইটো নাম্বাৰ দি আছে, আৰু ইমেইল আৰু এটা দি আছে APSC
asm@nic.in তো এইকেইটাতো কণ্টেক্ট কৰিব পাৰে যদি কেনেবাকৈ সেইকেইটাত কণ্টেক্ট কৰিব নোৱাৰে তেতিয়াহ'লে CCE@apsc@gmail.com এইটোত মেইল কৰিলে তেওঁলোকে নিশ্চয় পাব তো আপোনালোকে ফোন কৰে কণ্টেক্ট কৰে কাৰোবাৰ থ্ৰুৱেদি জনায় তো যেনেকৈ জনাব পাৰে জনাওক যিসকলে বানপানীত এফেক্টেড হৈছে বা যিসকলৰ প্ৰব্লেম হৈ আছে এইকেইদিন তো তেনেকৈ আপোনালোকে APSCক জনাব পাৰে যে মেইনছৰ পৰীক্ষাটো কিবা কাৰণত যদি আপোনালোকৰ যদি প্ৰব্লেম হৈছে পঢ়িব পৰা নাই বা কিবা সমস্যাৰ সন্মুখীন হৈছে তেতিয়াহ'লে কমিশ্যনত অৱগত কৰক যে মেইনছৰ পৰীক্ষাটো 8-9-10ত নেপাতি এটলিষ্ট এসপ্তাহ 10 দিন যাতে পিছুৱাব পাৰে বা কিবা তেনেকৈ চিডিউল কৰিব পাৰে এই অনগয়িং চিটুৱেশ্যনটো লৈ পেলাই তো বাকী ইমানে আছিলে মই জাষ্ট আপোনালোকক এই ভিডিঅ'টো বনাই পেলাই এইটোৱে জনালোঁ যে আপোনালোকে APSCক এনেকৈ বস্তুখিনি জনাব পাৰে কাৰণ এইটো এটা হিউমেনিটেৰিয়ান ক্ৰাইচিছ চলি আছে যিহেতু বানপানীৰ তো আপোনালোকে জনোৱাটো ইম্পৰ্টেণ্ট হয় চিম্পেটি এম্পেটি থাকিবই লাগিব এনেকুৱা নহয় যে কাৰোবাৰ বানপানী হৈছে মই কমফৰ্ট জ'নত বহি আছোঁ তেনেকুৱা নহয় বাকীবিলাকৰ যিসকলৰ এফেক্ট হৈছে তো তেওঁলোকে গম পাব কেনেকুৱা ধৰণৰ কাৰণ বানপানীয়ে বেমাৰ আজাৰ বহুতখিনি আনে ইলেক্ট্ৰিচিটি নাথাকিব খোৱা পানী নাথাকিব আৰু লগতে আপোনালোকে ভালকৈ পঢ়াৰ চিটুৱেশ্যন নাথাকিব ঘৰত পানী সোমাব তো সেইখিনি বস্তু আছেই আৰু তো সেইটো কাৰণে এইখিনি চাই পেলাই মই এই ভিডিঅ'টো বনাই পেলাই আপোনালোকক অৱগত কৰিলোঁ বাকী APSC কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন আৰু অন্য ৰিলেটেড ভিডিঅ'ছবোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো চেক কৰিব তাতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট লিংকসমূহ পাই যাব লগতে মোৰ আৰু এটা চেনেল আছে অসম IQ বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো প্ৰভাইড কৰিছোঁ আপোনালোকে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব চ' ডেট ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'ছবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোলৈ অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম